हेलो एवरीवन, नमस्कार प्रिय দৰ্শক, স্বাগতম জনাইছো আপোনাক এবিপি এসএমএস ভিজুয়াল পোর্টাল জি হৈছে অসমৰ প্ৰথমটো এণ্টাৰটেইনমেণ্ট পোর্টাল। আৰু বিশেষ আজি মানে এটা বৰ বিশেষ দিন হয়, একদম মানে স্পেশাল ডে হয়, অকল আমাৰ বাবে নহয় আপোনালোকৰ বাবে, কাৰণ আজি আমাৰ ফেমিলি হৈ গ'ল 10K প্লাস। ইয়েছ প্ৰিয় দৰ্শক, থেংক ইউ সো মাচ। জাষ্ট এক মাহৰ আগত আমি আমাৰ এই পোর্টেলটো, আমাৰ এই চেনেলটো আমি আপোনালোকৰ আগত দাঙি ধৰিছিলোঁ, আৰু আপোনালোকে ইমানখিনি মৰম, ইমানখিনি সঁহাৰি আমাক দিলে, থেংক ইউ সো মাচ। আৰু আজি এই স্পেচিয়েল ডে দিনা আমি কোনোবা স্পেচিয়েল গেষ্ট নহ'লেতো কেনেকৈ হ'ব কওকচোন বাৰু। সেইবাবে আজি আমাৰ প্ৰগ্ৰাম, আজি আমাৰ এই অনুষ্ঠান, আজি আমাৰ ষ্টুডিঅ' এবিপি ষ্টুডিঅ'ত আমি আজি একদম বিশেষ অতিথি, আমাৰ স্পেচিয়েল গেষ্ট হিচাপে আমি মাতি আনিছোঁ, ৰিকুৱেষ্ট কৰিছোঁ, সেয়া হৈছে ময়ূৰী শইকীয়া। ময়ূৰী শইকীয়া, প্ৰথমতে বহুত বহুত ধন্যবাদ। আজি আমাৰ এই বিশেষ দিন যোনটো আমাৰ আজি জাষ্ট নতুনকে আমি আৰম্ভ কৰিছিলোঁ, আৰু আজি আমাৰ টোটেল ফেমিলি মেম্বাৰ হৈ গ'ল 10K। তো ইটস এ বিগ থিং ফৰ আছ, কাৰণ কেলৈ জাষ্ট ৰিচেণ্টলি ষ্টাৰ্ট কৰিলোঁ, আৰু তাৰ ভাল দিন এটাত তুমি আজি আমাৰ ষ্টুডিঅ'ত আহিলা, বহুত বহুত ধন্যবাদ। আৰু পোনপ্ৰথমে মই আপোনালোকৰ এই চেনেলটোত আহিবলৈ পাই নিজকে সুখী অনুভৱ কৰিছোঁ। আচলতে ইমান ধুনীয়া এটা এণ্টাৰটেইনমেণ্ট চেনেল আচলতে আমি সকলোৱে ভাল পাওঁ এনেকুৱা, আৰু ফাৰ্ষ্ট টাইম এনেকুৱা এটা অসমত হৈছে, গতিকে মই লাকি বুলি ভাবিছোঁ তাতে আজি আহিছোঁ। ইমান এটা সুন্দৰ দিনত আৰু চেলিব্ৰেট কৰিব পাৰিছোঁ, ইমান বেছি ভাল লাগিছে, আৰু লাইভ হৈ আছে, গতিকে মোৰ এনেকুৱা লাগিছে আচলতে, মনটো মানে একদম এক্সাইটমেণ্ট মানে বাঢ়ি গৈছে, খুব বেছি হেপ্পি। আৰু থেংক ইউ চ' মাছ। আৰু আপোনালোকক মই অনুৰোধ কৰিছোঁ আপোনালোকে চাই থাকক, আৰু ইমান বেছি মানে ইয়াত আহি ফূৰ্তি লাগিছে, নিজে মানে ক'ব নোৱাৰা হৈ গৈছোঁ আচলতে। শুভেচ্ছা জনাইছোঁ, ইমান ধুনীয়া সুন্দৰ আজি দিনটো চেলিব্ৰেট কৰিছোঁ আমি সকলোৱে। পিছে প্ৰিয় দৰ্শক, এইখিনি মই আপোনালোকক জনাব পাই বহুত সুখী হৈছোঁ যে আমি 10K প্লাস হৈছোঁ, আৰু আমাৰ এই অনুষ্ঠানটো আপোনালোকে শ্বেয়াৰ কৰিব লাগিব। পিছে ময়ূৰী, তুমি আমাৰ প্ৰগ্ৰামটো শ্বেয়াৰ কৰিছা নাই? একদম মই শ্বেয়াৰ কৰিছোঁ, আৰু একচুৱেলি মই আগৰ পৰা ফলোৱে কৰি আছোঁ, যিদিনাখন এইটো আপোনালোকৰ অপেন হৈছে সেইদিনাখন মই ফলো কৰিছোঁ, লাইক কৰিছোঁ। আৰু মই এইখিনিতে মোৰ ফালৰ পৰা, যিহেতু মই এংকৰ আজি আপুনি, তথাপিতো মোৰ ফালৰ পৰা মই এংকৰ হৈ পেলাই কৈছোঁ, ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে এবিপি যিটো আপোনালোকৰ এছএমএছ পৰ্টেল, ভিজুৱেল পৰ্টেল আছে, আপোনালোকে এতিয়াই লাইক কৰক, শ্বেয়াৰ কৰক, আৰু আপোনালোকে ফ'ল' কৰিব নাপাহৰিব। আৰু প্ৰতিটো আপোনালোকে এণ্টাৰটেইনমেণ্টৰ যিখিনি আপোনালোকে আছে যে প্ৰতিটো চাব, শ্বেয়াৰ কৰিব, আৰু এইটো মোৰ ফালৰ পৰা, ময়ূৰী শইকীয়াৰ ফালৰ পৰা পিছে মোৰ কি হয়, যোনবোৰ তাৰমানে সৰু হওক বা ডাঙৰ হওক, মই চবকে তুমিয়ে কওঁ। মোৰ দেউতা হওক, মা হওক, খুৰা হওক, বা মোৰ বন্ধু হওক, বা সৰু ভাইটিবিলাক হওক, ভাইটি ভণ্টি হওক, চবকে মই তুমি বুলিয়ে কওঁ। ময়ূৰীৰ লগত মই আগৰ পৰা চিনাকি হৈছো, আগতো লগ পাইছো, ছোৱালীজনী মানে কি ইমান ডাউন টু আৰ্থ, মানে ছোৱালীজনী ইমান ধুনীয়াকে কথাখিনি পাতে, ইমানখিনি তাই ভাল ভাল প্ৰগ্ৰাম কৰিছে, ইমানবোৰ ভাল ভাল গান গাইছে, মানে মই তথাপিও ছোৱালীজনীৰ মানে ইমান কোন অকণমানো অহংকাৰ বোলা বস্তু নাই, সেই বস্তুটো মানে মই সঁচাকৈ বহুত গৌৰৱ ফিল কৰোঁ যে আমাৰ অসমৰ সন্তান ইমান মানে জনপ্ৰিয়, আৰু তথাপিও মানে ইমান কোন অকণমান, আৰু আমাৰ লগতো বহিলেও ইমান ধুনীয়াকৈ ভাল লাগে কথা বতৰা পাতি, সঁচাকৈ প্ৰিয় দৰ্শক। আজি কিন্তু এই অনুষ্ঠান হ'বলৈ গৈ আছে একদম টোটেলি ইণ্টাৰেষ্টিং, টোটেলি মানে বেলেগ ধুনীয়া হ'বলৈ গৈ আছে। পিছে এইখিনিতে আমাক যিসকলে কমেণ্ট কৰিছে, মেছেজ কৰিছে, থেংক ইউ চ' মাছ, মই আপোনালোকৰ কমেণ্ট মেছেজসমূহ পঢ়ি যাম। তাৰ আগতে মই এটা, তেওঁলোকৰ যদি মোৰ গান কিবা ভাল লাগে তেওঁলোকে ৰিকুৱেষ্ট কৰিব পাৰে মোৰ গীতসমূহৰ ভিতৰত, যিখিনি তেওঁলোকে মেছেজ কৰি আপোনাক জনাব পাৰে, মোৰ গীতসমূহ যি ভাল পায় তেওঁলোকে, মোৰ ভাল লগা যদি গীত আছে, আজি মানে মোৰ লাইভ আছে, আৰু আপোনালোকৰ যদি কিবা ৰিকুৱেষ্ট আছে, ইউ আৰ অলৱেজ ৱেলকাম, প্লিজ আপোনালোকে কওক, কমেণ্ট কৰক। তেতিয়া মই তেনেহ'লে মই কমেণ্টবোৰ অকণমান পঢ়ি লওঁ। ইমন অনুৰাগে কৈছে, অ' মাই গড, কংগ্ৰেচুলেশ্যন, থেংক ইউ চ' মাছ ইমন,
তার পিছত ধ্রুব কৈছে হাই রোহন দা এন্ড কংগ্রেচুলেশন থ্যাংক ইউ ধ্রুব এইটো মানে অকল মোৰ কাৰণে নহয় তোমালোক আমাৰ নিজৰ ফেমিলি হয় টেন কে ইজ ইউ অল আমি জাস্ট আগবঢ়াই নিছোঁ প্ৰগ্ৰামটো তোমালোকে আমাক ছাপোৰ্ট কৰাৰ বাবে আজি টেন কে হৈছে শ্বেয়াৰ কৰা দিছ ইজ বিকজ অফ ইউ অল টিকাৰামে কৈছে কংগ্ৰেচুলেশ্যন ফৰ গেটিং টেন কে ফলোৱাৰ্ছ থেংক ইউ টিকাৰাম টিকাৰাম একচুৱেলি তেখেত অষ্ট্ৰেলিয়াত আছে তেখেতে এটা ছিংগিং কম্পিটিশ্যনত গৈছে টিকাৰামজী আপুনি ক'বচোন বাৰু আপোনাৰ কি হ'ল কেনেকুৱা তেখেতে ফিনালেলৈকে গৈ পাইছিল সঁচাকৈ আৰু তেখেতে এতিয়া একচুৱেলি 6 বজাত যেতিয়া আমি প্ৰগ্ৰামটো কৰোঁ অষ্ট্ৰেলিয়াত তেতিয়া অলমষ্ট 11:30 ৰাতি হয় তথাপিও মানে তেখেতে আহি পিনে আমাৰ অনুষ্ঠানটো আমাৰ চাইহি সঁচাকৈ প্ৰিয় দৰ্শক মই সঁচাকৈ বহুত বহুত ভাল লাগিছে পিছে ইয়াত এইটো কৈ মুন্মী গগৈ কৈছে কংগ্ৰেচুলেশ্যন থেংক ইউ মুন্মী থেংক ইউ চ' মাছ ধ্ৰুৱ শৰ্মাই কৈছে ভালে হ'ল আজিৰ পৰা ময়ো তুমি বুলি মাতিম ৰোহন দা সঁচাকৈ ধ্ৰুৱ তুমি বুলিয়ে ক'বা আপুনি আমাৰ মাজত আপুনি নাই আমাৰ ফেমিলিত আমি চৰি মই আজি আহি এনেকুৱা লাগিছে যে মই এইটো আমাৰ ৱেব পৰ্টেলত সদায় যাতে সদায় মই শ্ব' কৰি আছো সদায় মই আহি আছো মোৰ এনেকুৱা ফিল হৈছে আৰু এনেকুৱা লাগিছে আজিৰ পৰা কণ্টিনিউ আৰু আহিয়ে থাকো নেকি ইমানখিনি আপোন আচলতে পাবলৈ আচলতে সেইটো বহুত অসুবিধা হৈ যায় আৰু ইমানখিনি মৰম ভাল পোৱা আচলতে আমাৰ বাবে যথেষ্ট মানে আমি বহুত ভাল পাওঁ আৰু আমি আচলতে আলহুৱা হয় ন গতিকে অলপ মৰমবোৰ বেছি বিচাৰোঁ পিছে মৰম দি মই তোমাৰ বিষয়ে এটা জানিব বিচাৰিছো তোমাৰ এই যিমানখিনি মৰম আমাৰ ৰাইজে তোমাক দিলে এই মৰমখিনিৰ জাৰ্ণিটো তোমাৰ ষ্টাৰ্ট কেনেকে এই বিষয়ে ডেফিনেটলি ক'ব লাগিব আচলতে মই একদম সৰুৰ পৰাই আনুষ্ঠানিকভাৱে গানৰ শিক্ষা আৰম্ভ কৰিছোঁ আৰু আচলতে মোৰ এক্টিঙতো বহুত চখ আছিলে সৰুতে কিন্তু সেইটো বাৰু মই ক'ম তাৰ বিষয়ে সৰুতে প্ৰথমতে ভাবিছিলোঁ মই এক্ট্ৰেছ হ'ম আচলতে তেনেকৈ ভাবিছিলোঁ তাৰপাছত মায়ে কয় যে এক্টিংটো কৰিবা কৰিবা কিন্তু গান গাবা তেতিয়া তুমি বুঢ়া বয়সতো গানটো গাই থাকিব পাৰিবা এক্টিঙো কৰিব পাৰিবা কিন্তু দুটাই বেছি ভাল লাগে গতিকে তুমি চোৱাই লোৱা মাহঁতে গানত বেছি হেৰি কৰিছিলে তাৰপিছত গানো মই ভাল পাইছিলোঁ তেনেকৈ ক্লাছ মই 2 মানত মই আনুষ্ঠানিকভাৱে শিক্ষা গ্ৰহণ আৰম্ভ কৰিছিলোঁ সেয়া হৈছে অৰুণ দাস আৰু ৰশ্মিদেৱী বাইদেউ আৰু ছাৰৰ ওচৰত মই আনুষ্ঠানিকভাৱে আমাৰ ঘৰৰ ওচৰতে ৰূপকলা সংগীত মহাবিদ্যালয়ত তাতে মই শিকিছিলোঁ আৰু তাতে তাৰ পৰা বিনিয়োগ কৰিছোঁ ভাতখান্দিৰ আণ্ডাৰত তাৰপৰা লাহে লাহে মই কৃষ্ণ গোস্বামী ছাৰ তেখেতৰ ওচৰত বৰগীতৰ প্ৰশিক্ষণ লৈ বৰগীততো বিশাৰদ কৰিলোঁ তেনেদৰে আচলতে কেইবাজন গুৰুৰ ওচৰতো মই শিকিছোঁ আৰু আচলতে তেওঁলোকৰ সকলোৰে অৱদান আছে আৰু আচলতে নাম কৈ থাকিলেও শেষ নহ'ব আৰু এইটোৱে ভাবোঁ যে জীৱনত এতিয়াও শিকি আছোঁ শিক্ষাৰ কেতিয়াও সমাপ্ত নাই হয়তো মৰাৰ দিনলৈকে শিকি থাকিম গতিকে ৰাইজকো অনুৰোধ জনাওঁ আমাৰ যিখিনি মোৰ ভুল ভ্ৰান্তি হয় তেওঁলোকে শুধৰাই দিব আৰু আচলতে ভাল বেয়া গোটেইখিনি দেখুৱাই দিলে সেইমতে আগবাঢ়ি যোৱাত আমাৰো সুবিধা হয় আৰু এই জাৰ্ণিটোত আপোনাক বিশেষভাৱে ক'ব লাগিব মোৰ ঘৰখন মোৰ ঘৰখনৰ অবিহনে কেতিয়াও একো কৰিব নোৱাৰোঁ কাৰণ কি মোৰ মা দেউতাই বহুত বেছি ছাপোৰ্ট কৰে মোক আৰু মোৰ বা মোৰ ভাইটি গতিকে তেওঁলোকৰ অবিহনে কেতিয়াও এইটো পচিবল নহয় কাৰণ কি বহুত কষ্ট কৰিছে এটা এটা টাইমত শ্ব'ত যেতিয়া যাওঁ আমি এটা টাইমত এতিয়া নিজৰ গাড়ী লৈ কৰিছোঁ কেতিয়া যেতিয়া ষ্টাৰ্টিং আছিলে মই আচলতে গানটো সৰুৰ পৰা গাইছোঁ সৰুৰ পৰা কিন্তু প্ৰফেচনেলি কৰা আজি মোৰ 12 ইয়াৰ্চমান হৈছে মই মেট্ৰিক পাছ কৰি উঠি তাৰ পৰা প্ৰফেচনেলি যেতিয়া শ্ব'বোৰ কৰিছোঁ তেতিয়া মানে এনেকুৱা হয় তেতিয়া ইমান আপোনাক আজি মই ফাৰ্ষ্ট টাইম এইটো এটা শ্বেয়াৰ কৰিছোঁ আচলতে ঘৰৰ পৰা আমি তেতিয়া মানে এনেকুৱা হয় ঘৰৰ পৰা তেতিয়া টেকাৰো ইমান নাছিলে ঘৰৰ পৰা ধৰক গাড়ীৰো ইমান পাৰ্চনেল কাৰ হেৰি নাছিলে সেই আজিৰ পৰা তেতিয়া 9-10 বছৰ আগৰ কাহিনী গতিকে ঘৰৰ পৰা তেতিয়া উবেৰ ওলা নাছিলে ধৰক ৰিক্সা বা ঘৰৰ পৰা মোটামুটি 1-2 কিলোমিটাৰমান খোজকাঢ়ি যাওঁ তাৰপাছত ৰিক্সা পাওঁ বা ৰিক্সা কেতিয়াবা নাপালে অট' চট' পালোঁ পাই পেলাই ধৰক অকণমান দূৰ গ'লোঁ তাৰপিছত আমি বাছত উঠোঁ বাছত উঠি খানাপাৰালৈকে আহোঁ অৰ নহ'লে জালুকবাৰীলৈকে যাওঁ তেনেকৈ কৰোঁ আৰু খানাপাৰালৈকে আহি খানাপাৰাত আকৌ ৱেইট কৰি থাকোঁ তাৰপৰা আকৌ সেই ডাঙৰ ডাঙৰ যিবোৰ আমাৰ বলব থাকে বাছ তাৰপৰা আমি তেজপুৰ যাওঁ তেজপুৰৰ বা আকৌ তেজপুৰত নামো তাৰপৰা আকৌ যোনে আমাক ইনভাইট কৰে তেখেতসকলৰ ঘৰলৈকে আকৌ ৰিক্সা বা অট'ত যাওঁ আকৌ সেনেকৈ শ্ব' কৰি আপুনি ভাবকচোন পিছদিনাখন আকৌ মৰ্ণিং আহি ৰাতিপুৱা তেওঁলোকে সেই বাছ ষ্টেণ্ডত বা তেনেকৈ আমাক সুধে থাকিবলৈ কয় কিন্তু আমি কওঁ যে আমি বেক কৰিম ষ্টেণ্ডত থৈ দিয়ে যেতিয়ালৈকে গাড়ীটো যেতিয়া টাইম থাকে ন নাহে বা ট্ৰেইনৰ যেতিয়ালৈকে টাইম নাহে সেই ষ্টেণ্ডতে থাকোঁ বা আপোনাৰ প্লেটফৰ্মত থাকোঁ তাৰপিছত ট্ৰেইনতো তেনেকৈ আহোঁ মই বঙাইগাঁৱত মেক্সিমামত প্ৰগ্ৰেম কৰিছিলোঁ মোৰ মানে জাৰ্ণিটো বঙাইগাঁৱত খুব বেছি আৰু বঙাইগাঁৱত বহুত শ্ব' কৰিছোঁ গতিকে তেনেকৈ প্লেটফৰ্মত থাকোঁ ৰাতিপুৱা 2-3 ঘণ্টা টোপনি খতি কৰি আহি তাৰপিছত আকৌ ট্ৰেইনত আহোঁ ট্ৰেইনত আকৌ এনেকুৱা হয় তেনেকৈ আপোনাৰ
থিয়হি আহিবলগীয়া হয়, বহুত পেচেঞ্জাৰ থাকে, গতিকে খুব বেয়া লাগে। আৰু মই মোকতো দেউতা মায়ে কয় তুমি বহা, দেউতা মায়ে সেই ৰাতি টোপনি ক্ষতি কৰি তেওঁলোকে থিয়হি আহে। আহি আকৌ আপোনাৰ তেনেকৈ ঘৰ পাওঁহি, আকৌ আহি ঘৰ আকৌ ঘৰৰ পৰা তাতে মানে হেৰি নামি পেলাই প্লেটফৰ্মত নামি তাৰ পৰা আকৌ ৰিক্সা অ'টো যি পাওঁ লৈ আকৌ ঘৰলৈকে, ধৰক গাড়ী নাই তেতিয়া আকৌ বাছৰ পৰা আকৌ ঘৰলৈ খোজকাঢ়ি হওঁ। তো মানে একচুৱেলি মানে মই ভাবোঁ দেই, সকলোৰে এইটো হয় চাগে যে কোনো বস্তু আচলতে সহজে বা আমি মানে পটককৈ পাব নোৱাৰি। আচলতে বহুত যেনেকৈ আমি এতিয়া গান গাই আছোঁ সাধনা, এনেকৈ এইটো মানে বহুত ষ্ট্ৰাগল কৰিছোঁ বহুত, আৰু আচলতে বহুতখিনি কষ্ট কৰিছোঁ, লগতে বহুত দুখো লাগে, সুখো আছে। বহুত জাৰ্ণিটোত আচলতে সঁচাই কান্দিছোঁ, বহুত ক্ষেত্ৰত কান্দিছোঁ, হাৰ্ট হওঁ। গতিকে আচলতে গোটেইবোৰ আচলতে শিকিছোঁ, শিকিকে এই এইখিনি আহি পাইছোঁ আচলতে। আৰু এতিয়াও শিকিবলৈ যথেষ্ট বাকী আছে, শিকি আছোঁ, কাৰণ কি এতিয়াও ধৰক আৰু বাকী বহুত আছে। গতিকে মই যেতিয়া য'তেই পাওঁ সদায় শিকিবলৈ চেষ্টা কৰোঁ, ডাঙৰৰ পৰা হওক সৰুৰ পৰা হওক, আৰু নতুন নতুন ঠাইত গ'লে কেনেকুৱা কি গোটেইখিনি মানে তেনেকৈ মই আহৰণ কৰিবলৈ চেষ্টা কৰোঁ। আৰু যেনেকৈ কৈছোঁ, মা দেউতাই বহুত মোৰ কাৰণে কষ্ট কৰিছে, ভাবিব নোৱাৰা, আৰু তেওঁলোকেতো নুশুৱেও। ইনফেক্ট মোৰ মায়ে এনেকুৱা হয়, তেখেতে চাকৰি কৰে, খুব বেয়া লাগে, চাকৰিটো সদায় ছুটি ল'ব নোৱাৰে, গতিকে মানে মোৰ ইমান বেয়া লাগে। শ্ব'ৰ পৰা আহি মইতো ধুনীয়াকৈ শুই দিওঁ, গতিকে মায়ে তেনেকৈ অফিচত ডাইৰেক্ট আহি ঘৰৰ কাম কৰি অফিচলৈ যায় আৰু নেমু লৈ যায়, নেমু দিনটোত নেমু টেঙা জুচ খালে বা এনেকৈ নেমু শুহি শুহি তেনেকৈ টোপনি নামাৰাকৈ ঘৰলৈ আহে, আহি আকৌ ৰাতি ভাত বনায়। গতিকে বহুত মোক হেল্প কৰিছে, বহুত কষ্ট। আৰু এটা কথা মই ফিল কৰোঁ যে যেতিয়ালৈকে আমি আমাৰ ফেমিলি আমাক ছাপোৰ্ট নকৰে, কেতিয়াও নোৱাৰোঁ। মোৰ মানে এইটো সঁচাকৈ, মই মানে মা দেউতাক সেইখিনি দিব পাৰোঁনে নোৱাৰোঁ নাজানো, আৰু মা দেউতাই সেইখিনি মোৰ পৰা এটাই বিচাৰে যে মই ভালকৈ গান গাওঁ, ভালকৈ কিবা কৰোঁ, সেইটোৱে মা দেউতাৰ আশা। গতিকে সদায় ট্ৰাই কৰি আহিছোঁ, কিন্তু তেওঁলোকক এই শ্ব'টোৰ জৰিয়তে মই থেংক ইউ ছ' মাছ জনাইছোঁ, কাৰণ কি তেওঁলোক অবিহনে কেতিয়াও মই চাগে আগবাঢ়িব নোৱাৰিলোহেঁতেন। আৰু লগতে মই গোটেই দৰ্শক যিখিনি আমাৰ ৰাইজ আছে তেওঁলোককো ধন্যবাদ জনাইছোঁ, লগতে আপোনালোককো জনাইছোঁ, কাৰণ কি আপোনালোক অবিহনে আচলতে মই নিজকে এটা বিগ জিৰ' বুলি ভাবোঁ, কাৰণ কি আপোনালোক নহ'লে কেনেকৈ আগবাঢ়িম। গতিকে সকলোবোৰ আছে বাবে হয়তো মই আছোঁ। একচুৱেলি আমি বুলি নহয়, মিডিয়া ইণ্ডাষ্ট্ৰি গোটেইখিনি গোটেইখিনি আমি গোটেই মিডিয়া ইণ্ডাষ্ট্ৰি একচুৱেলি সদায় এটাই বস্তু বিচাৰোঁ যে যিমান আমাৰ কলা কুশলীৰ যিমান আৰ্টিষ্ট যিমানসকল আছে চবকে মিডিয়াই সদায় আগবঢ়াই নিবলৈ চেষ্টা কৰে, সদায় বিচাৰে যে আমাৰ অসমৰ যিমানবোৰ আৰ্টিষ্টসমূহ আছে এটা ভাল প্লেটফৰ্ম পাওক, তেওঁলোকে ভাল এটা পাব্লিচিটি হওক, যাতে খালি অসমতে নহয় ইণ্ডিয়াতে নহয় ইণ্টাৰনেশ্যনেলি তেওঁলোকে যাতে ৰিনাউন হওক। পিছে তোমাৰ এই কাহিনীটো তুমি আজি খুব ভাল লাগিছে, কেতিয়াবা জীৱনত মন যায় নিজৰ মনৰ কথাবোৰ পাতিবলৈ, আৰু যিখিনি মানুহে ইমানখিনি কষ্ট কৰিছে আৰু আচলতে ভাল লাগে, বহুতে উৎসাহ দিয়ে, প্ৰেৰণা দিয়ে, সাহস দিয়ে, সেইখিনি আচলতে থাকিলেহে জীৱনটোত আচলতে মই ভাবোঁ আগবাঢ়ি যাব পাৰোঁ। আৰু সদায় মানে পজিটিভ থিংকিংটো লাগিব, যদি নিগেটিভ ভাবি থাকোঁ তেতিয়াহ'লে কামবোৰ কেতিয়াও নহয়। গতিকে পাৰোঁ নোৱাৰোঁ নাজানো, কিন্তু চেষ্টা কৰি গৈছোঁ আৰু ৰাইজৰ পৰা আশীৰ্বাদো বিচাৰিছোঁ। ৰাইজে তোমাক বহুত মৰম কৰে, বহুত ভাল পায়, এনেকে ভাল ভাল গীত ৰাইজক দি যাবা, ৰাইজে সঁচাকে সদায় তোমাক মৰম ডেফিনেটলি কৰিব। পিছে আৰু দুটামান কথা পাতিম, তাৰে মাজতে যিসকলে আমাক কমেণ্টসমূহ মেছেজসমূহ কৰিছে সেইখিনি আমি এবাৰ পঢ়ি লওঁ, তাৰপিছত এইখিনিতে বহুত তললৈ গুচি গৈছিলোঁ। অ'কে, এতিয়া ৰিংকু ডেকাই কৈছে, হেল্ল' দাদা বাইদেউ ভালনে আপোনালোকৰ? ৰিংকু ভাল ভাল, আমাৰ পিছে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছো যে আপোনালোকে আমাৰ এই প্ৰগ্ৰামটো শ্বেয়াৰ কৰিব, মানে কমপ্লিট শ্বেয়াৰ কৰিব, যাতে গোটেই অসমবাসীয়ে গম পায় যে ইয়েছ, অসমৰ প্ৰথম এণ্টাৰটেইনমেণ্ট পৰ্টেলৰ ফেমিলি আজি আমি 10K হৈ গ'লো, আমি আপুনি আৰু মই আজি আমি 10K হ'লো, এবিপি আৰু আপুনি আজি 10K হৈ গ'লো। পিছে আৰু কাৰোবাৰ যদি মন বেয়া লাগি থাকে তেওঁলোকে দেখোন এবিপি আমাৰ পৰ্টেল যিটো চাই দিলে আৰু কথা পাতিলে মনটো ভালেই লাগি যাব, আমাৰ সদায় আমাৰ এবিপিৰ এটাই উদ্দেশ্য যে আমি ৰাইজক দিব যাতে পাৰো এণ্টাৰটেইনমেণ্ট এণ্টাৰটেইনমেণ্ট আৰু একমাত্ৰ অসমীয়া এণ্টাৰটেইনমেণ্ট, আমাৰ এটাই উদ্দেশ্য সেইটো। পিছে এইখিনিতে আকৌ লিখিছে মনটোত আছে, প্ৰতিটো ছং ভাল লাগে, অলপ প্লিজ গুণগুণাই দিব, ডেফিনেটলি শ্বি ইজ দেয়াৰ উইথ আছ, একদম চিন্তা নাই। কিন্তু কোনটো গান স্পেচিয়েল, এটা কিবা এটা গান এটা যদি কৈ দিব পাৰ নহয় খুব ভাল লাগিব। পিছে কিন্তু আছে তাই,
ডেফিনেটলি আপোনালোকৰ বাবে আজি আছে, তোমালোকৰ বাবে আজি আছে। আজি ময়ূৰী এটা ৰিকুৱেষ্টত আহিছে যাতে তোমালোকৰ লগত ডাইৰেক্টলি কথা পাতিব পাৰে, তোমালোকৰ মৰম যিখিনি আছে তাইক একদম পুৰা দিল খুলি দিবা, একদম চিন্তা নাই। আমাৰ অসমৰ সন্তান, ইমান ভাল এজন আৰ্টিষ্ট, মানে মই কি ক'ম আৰু, একদম তাইক বহুত ছাপৰ্ট কৰিবা, লগতে এবিপিক একদম মৰম কৰি থাকিবা। পিছে এইখিনিতে লিখিছে বলিনে, লিখিছে হাই গুড ইভিনিং ময়ূৰী, বলিনে কৈছে। তাৰপিছত ধ্ৰুৱই কৈছে হাই ময়ূৰী, তাৰপিছত জয়ন্তত আছে কৈছে কি খবৰ বা, বহুত খিনি গৈছে চোন, কি বহুত মৰম লগা ছোৱালী হৈ আছে। তাৰপিছত বলিনে কৈছে গড ব্লেছ ইউ ময়ূৰী, তাৰপিছত আই লাইক ইউ সং বলিনে কৈছে, প্লিজ গান এটা গোৱা। মোৰ জীৱনৰ প্ৰথমটো নিজৰ প্ৰডাকশ্যন, মোৰ এম এছ প্ৰডাকশ্যন, নিজৰ ময়ূৰী শইকীয়া প্ৰডাকশ্যন, তাৰে মই এখন এলবাম কৰিছিলো 2015ত, নামটো আছিল পোহৰ। তাত ছটাকৈ গীত আছিলে, সেই ছটা গীতৰ এটি গীত মই নিজৰ প্ৰডাকশ্যনৰ ফালৰ পৰা, নিজৰ ফালৰ পৰা ফাৰ্ষ্ট ভিডিঅ' কৰিছিলোঁ। সেইটো গীত হৈছে ধলং পলং, আৰু সেই গীতটো ৰাইজে প্ৰথমটো গীত ইমান বেছি আঁকোৱালি লৈছে, ভিডিঅ' কৰিছোঁ, ভিডিঅ' খুব ধুনীয়াকৈ পংকজ ইণ্টিদাই কৰিয়গ্ৰাফ কৰিছিলে, গীতটো লিখিছে সকলোৰে মৰমৰ কণ্ঠশিল্পী সুৰকাৰ সুনিশংকৰে, আৰু মিউজিক কৰিছে ৰাকেশ বৰুৱাই। সেই গীতটো অকণ গুণগুণাই দিছোঁ যিহেতু জীৱনৰ প্ৰথম গীত আছিল। একদম সুন্দৰ হ'ব ৰাইজ, আজি তামাম মজা হ'ব, ভাল লাগিব যদি সেই গীতটো আপুনি অকণমান প্লে কৰি দিয়ে। মই সেইটো কাৰণে টেকনিক ৰেডি কৰি ৰাখিছোঁ, তুমি অলপ গুণগুণাই দিয়া, মই তাৰপিছত তোমাৰ গানটো প্লে কৰি দিম। ঠিক আছে, অকণমান দিছোঁ আৰু অকণমান আপোনালোকেও তাৰ পৰা অকণমান ফূৰ্তি কৰিলে ভাল লাগিব। পাহাৰ পাহাৰি তই ভয়া মৰে মই, বুকুৰ মাজেৰে বৈ যায় মৰমৰে নৈ, ঐ ধলং পলং পাতে আমাৰ প্ৰীতি জাগে, দিখৌ দিচাং কলং হৈ মৰম বৈ আহে, ঐ ধলং পলং পাতে আমাৰ প্ৰীতি জাগে, দিখৌ দিচাং কলং হৈ মৰম বৈ আহে, পাহাৰ পাহাৰি তই ভয়া মৰে মই, বুকুৰ মাজেৰে বৈ যায় মৰমৰে নৈ, বুকুৰ মাজেৰে বৈ যায় মৰমৰে নৈ। একেলগে শুনো ধলং পলং।
সুন্দৰ গীত হসাকে এই গীতটো তুমি নামটো কেনেকে মানে কি ভাবিছিলা মোক কছ ঢলং পলং আসলতে গীতটো সুনীত শঙ্কৰ তেখেতে লিখিছিলে গটিকে তেও কৈছিলু যেহেতু মোৰ এটো প্ৰথম এলবাম আৰু অকমান শব্দ গীতা ইউনিক ৰাখিবা যাতে সকলোৱে ভাল পায় আৰু তো তেনেকে ঢলং পলং বুলি আমি জেনেকে ঢলং পলং এনেকুৱা কথা এটা কয় ন গতিকে তেনেকুৱাকে ৰাখিছিলে যাতে পাহাৰৰ এটা হেৰি পাহাৰীয়া ছোৱালী এজনী মই ধৰক তাতে থাকোঁ গতিকে এনেকুৱা এটা কনচেপ্টত গানটো কৰিছিলোঁ গতিকে খুব সুন্দৰ আৰু এই গানটো মানুহে এতিয়াও ষ্টিল ইমান দিন হৈ গ'ল ৰিকুৱেষ্ট কৰে মোক প্ৰগ্ৰেমত গ'লে নিজে গানটো তোমাৰ আজি প্ৰায় তিনি নে চাৰি দিনৰ আগতে মই শুনি আছিলোঁ মই অকণমান তেতিয়া মই পাহৰি গ'লো যিহেতু তোমাৰ গানটো আছে কাৰণ তোমাৰ লগত এনে কথা বতৰা চলি থাকে আৰু তোমাৰ গানবিলাক আমি চায়ো থাকো ৰিচেণ্ট গানবিলাক চায়ো থাকো এই গানটো মই শুনি আছিলো আজি যেতিয়া মোক ক'লা এতিয়া এই ঢলং পলং বুলি বোলো গানটো মানে আমাৰ সন্মুখৰ ঘৰ এটা আছে ফ্লেটটোৰ সন্মুখত তাতে মানে ডাঙৰকে স্পীকাৰ লৈ পিনে সেইটো মানে ৰাতিপুৱা সময়ত বা আবেলি সময়ত বজাই দিয়ে গান মানে ৰাতিপুৱা আমি আঠটা বজাৰ এলাৰ্ম ক্লক বুলি ক'লেও ভুল নহয় এই গানটো আজি তিনিদিনৰ আগতে বজাই আছিল আৰু ৰিপিটেডলি ৰিপিটেডলি বজাই আছে সঁচাকে বৰ ধুনীয়া লাগে গানটো এটো মাইণ্ডটো ফ্ৰেছ হৈ যায় এটো আমি সোনাপুৰৰ ফালে টেগেৰিয়া আছে যে তাতে কৰিছিলোঁ আৰু এটা আপোনাৰ নাই টেগেৰিয়া বহুত দিন হৈ গ'লতো টেগেৰিয়া ফালেই কৰিছিলোঁ সোনাপুৰ ফালেই শ্বুট কৰিছিলোঁ পিছে এইখিনিতে ময়ূৰী আমাক বহুতে কমেণ্টসমূহ মেছেজসমূহ পঠাই আছে তো অলপমান তেওঁলোকৰ কমেণ্টবোৰ পঢ়ি দিওঁ ঠিক আছে ইয়াতো আমি এইখিনিতে আমাৰ এইখিনিতে আমি চাব পাৰিম অলপ ৰিংকু এইখিনি পঢ়িলোঁ পঢ়িলোঁ গানটো গাব কৈছিল অ'কে লাবণ্য ৰয়ে ল'ব তেখেতে পূজা চাবলৈ ৰিকুৱেষ্ট কৰিছে অ'কে এইটো মোৰ বহুত হিট নম্বৰ হয় আৰু আচলতে ক'বলৈ গ'লে মানুহৰ জীৱনৰ টাৰ্ণিং পইণ্ট থাকে ন মোৰ জীৱনৰ টাৰ্ণিং পইণ্ট হৈছে ফটিকা জুবিনদা আৰু মোৰ আৰু পূজা চাবলৈ সাংঘাটিক মানে ৰাইজে আদৰি লৈছে আৰু পূজা চাবলৈ লগত বহুতো মেমৰি আছে মই ক'ম আপোনাক সেই বিষয়ে আৰু যিহেতু এটা কাৰণে ভাল লাগে পূজা চাবলৈ গীতটো অসমৰ প্ৰতিখন পূজাস্থলীতে পূজাৰ টাইমত বাজে আৰু ষ্টেজত গ'লে আমি চাৰি পাঁচ ছয় সাতবাৰলৈকে গাব লগা হয় গতিকে বহুত বেছি ভাল লাগে আৰু পূজা চাবলৈ বহুত মেমৰি আছে গানটোৰ কোৰিঅগ্ৰাফ কৰিছিলে পূজা চাবলৈ গীতটো আৰু লিখিছিলে স্বৰাজ তেখেত খুব ভাল ছিংগাৰ স্বৰাজ দাস তেখেতৰে লিৰিক্স টিউন আৰু আমি দুটাই গাইছিলোঁ স্বৰাজ আৰু মোৰ আছিলে ডুৱেট হয় আৰু মিউজিক কৰিছিলে মোৰ মৰমৰ সকলোৰে মৰমৰ দাদা দীপকেশ বৰগোহাঁই দাই খুব ধুনীয়া মিউজিক কৰে তেখেতে গতিকে কোৰিঅগ্ৰাফ কৰিছিলে অসীম দাই অসীম গগৈয়ে গতিকে অসীম দাই ইমান ধুনীয়াকৈ কৰিছে আৰু গোটেই পূজাৰ গোটেই বেলুনৰ ছেটিংছ আমি টোটেলত দুদিন আঢ়ৈ দিনমানৰ এটা শ্বুট কৰিছিলোঁ গতিকে আপুনি ভিডিঅ'টো চালে গম পাব তাৰপাছত উৎপল দাৰ মই এক্টিং কৰিছিলোঁ গানটোত তাৰমানে গোটেই একদম এক্সট্ৰা এটা আছিলে গোটেই গানটোত এনেকৈ ডিঙি লৰাই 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 তো মই যেতিয়া প্ৰগ্ৰেমলৈ যাওঁ চবেই মোক এটা সুধে এনেকৈ যে ডিঙিটো লৰাই থাকে আপোনালোক কিবা লগাই দিছে নেকি পিছফালে মই এনেকৈ দেখাবলগীয়া হৈ যায় আৰু য'তেই যাওঁ ত'তেই মোক এইটোৱে সুধে যে কেনেকৈ আপুনি আজি ভিডিঅ'টো চালে নিজে গম পাব মানে এনেকৈ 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 আপোনালোকে গম পাব ইমান ধুনীয়াকৈ পূজা চাবলৈ মানুহে আঁকোৱালি লৈছে মোৰ খুব বেছি ভাল লাগে তাৰমানে নতুন কাপোৰ পিন্ধি লৈ পূজা চাবলৈ ওলালো নতুন কাপোৰ পিন্ধি লৈ এই ডিঙি লৰাটো কি এইটো মানে আমাৰ কোৰিঅগ্ৰাফি দাদাই যেনেকৈ কৰিছে এইটো মানে একদম স্পেচিয়েল গানটোৰ এটা স্পেচিয়েল আৰু এইটোৱে বেছি ইমান ফেমাছ হৈ গ'ল যে য'তে যাওঁ এইটোৱে সুধি থাকে মোক মানে এতিয়া এনেকুৱা হয় ময়ূৰী বাই গানটো কৰিছিলে যে ময়ূৰী তুমি গানটো কিবা লগাই লৈছিলা ডিঙিটো কেনেকৈ আৰু হয় আমি আঢ়ৈ তিনিদিন শ্বুটিং কৰিছোঁ নন ষ্টপ ডিঙিটো এনেকৈয়ে আছোঁ বিষোৱা নাই দে সুধে কিন্তু হয়তো পাৰিছোঁ কৰিবলৈ আৰু ইমান ধুনীয়া কোৰিঅগ্ৰাফ কৰিছে সঁচাকৈ খুব ভাল লাগে আৰু এই গানটো
যেতিয়াই যাও প্ৰগ্ৰামত খুব ভাল লাগে, ৰিকুৱেষ্ট কৰে আৰু সকলোৱে ফূৰ্তিও কৰে। অকণ দুইলাইনমান হৈ যাব পাৰে নেকি? নাই, আৰু পূজা আহি আছে, গতিকে এডভান্স সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো আৰু সকলোৱে অকণমান পূজা যিহেতু আহি আছে অকণ ফূৰ্তি কৰিলে ভাল লাগিব। পূজা চাবলৈ ওলালো, নতুন কাপোৰ পিন্ধি লৈ লগত ময়ো ওলালো, ৰঙা নীলা বেলুন লৈ মনৰ হেঁপাহেৰে ঘূৰি পূজা তলিছা, লালমোহন জেলেপী পেট ভৰাই খাম, ৰঙীন মেলাৰ সন্ধিয়া হাঁহিৰে উপচাম, আনন্দ মনেৰে ঘূৰি ঘৰলৈ যাম, পূজা চাবলৈ ওলালো, নতুন কাপোৰ পিন্ধি লৈ লগত ময়ো ওলালো, ৰঙা নীলা বেলুন লৈ। আকৌ এবাৰ শুনি লওঁ আহক। গানটো এনেকুৱা ফূৰ্তি লগা গান, চিৰিয়াছলি নে কেনেকুৱা পাইছে ৰাইজ? পিছে ৰাইজে বহুত কমেণ্ট লিখি আছে, বহুতবোৰ মেছেজ লিখি আছে, ৰিয়েলি চৰি, কাৰণ কেলে মই তাইৰ লগত কথা বতৰা পাতি আছো, কাৰণ কেলে গেষ্ট হয়। পিছে আপোনালোকৰ এইটোকে মেছেজসমূহ আমি পঢ়িয়ে যাম, একদম বেয়া নাপাব। এইখিনিতে ধ্ৰুৱই লিখিলে হাই ময়ূৰী, তাৰপিছত জয়ন্ত লিখিছে কি খবৰ বা বহুত, এইটো পঢ়িলো আমি। তাৰপিছত বলিনে লিখিছে প্লিজ গান এটা গোৱা, গালে তাই সেইটো গানটো। টিকাৰামে লিখিছে থেংক ইউ ময়ূৰী জি এণ্ড ৰোহন জি ফৰ ইয়োৰ উইচেছ, ৰিয়েলি এপ্ৰিচিয়েটেড। এই টিকাৰাম যোনটো মই ক'লো যে অষ্ট্ৰেলিয়াত আছে, ৰিজাল্টছ উইল বি এনাউন্স বাই 15:30, তাত তাৰমানে 3:30 বজাত ইউৰোপিয়ান টাইম। ইট ৱাজ এ ভেৰি ভেৰি এক্সাইটিং জাৰ্ণি টু INS গ্ল'বেল ছিংগিং কম্পিটিশ্যনত হি গৈছিল, তেখেত গৈছিল। I am sure AVP will reach 20K very soon as you are a fantastic host and very attached with your followers. Wishing all the very best to AVP family. Thank you so much, Tikaram ji. That episode, Boline kole puja sabole to hoi gol. Bornali Kolita, tekhete likhise, God bless you. Thank you. Bornali Kolita, Mumbai hoi tekhet. Mumbai thake. That episode, Munmi Gogoi. তেখেতে কৈছে যে মই আজিৰ পৰা আপোনাক ভিন্দু বুলিহে মাতিম দেই, কোনোবা মোৰ বা হয়। অ' ইয়েছ ইয়েছ, এনি টাইম। ৱাহিদুৰ, হাই লো ৱাহিদুৰ, আমাৰ অনলাইন ফ্ৰেণ্ড, আমাৰ বন্ধু, নমস্কাৰ। নমস্কাৰ ময়ূৰী, অলপ দেৰি হ'ল, আজি নিউজত আছিলোঁ। তাৰমানে ৱাহিদুৰ ইজ এ মিডিয়া জাৰ্ণেলিষ্ট, তো তেখেত তুই কৈ জাৰ্ণেলিষ্ট হয়, তো তেখেতে তথাপিও আমাৰ শ্ব'বিলাক মাজে মাজে তেওঁ আহি পিনে আমাক বহুত ছাপৰ্ট কৰে, চাই থাকে। সঁচাকে থেংক ইউ চ' মাছ নিজৰ সময় ওলাই পিনে। মাইকেলে কৈছে ভাল লাগিছে দেই, মন্টু দাসে কৈছে ফটিকা নিচি বহুত ভাল লাগে, আৰু তো তু ৰাজি মে ৰাজি সং, অ'কে ডেফিনেটলি। পিছে এইখিনিতে আমি ময়ূৰীক মই দুটা কথা সুধিব বিচাৰো। ময়ূৰী, তোমাৰ ইমান ধুনীয়া এটা জাৰ্ণি চলি আছে, তাৰ মাজতে তোমাৰ ধৰা আপছ এণ্ড ডাউনছ মানুহৰ সবৰে থাকে, বেয়াবোৰ আমি পাহৰি, ভাল ভাল কিছুমান মুহূৰ্ত তোমাৰ ষ্টেজৰ কেনেকুৱা কেনেকুৱা? তাৰমানে প্ৰথম, এনে মই যদি সুধো যে প্ৰথমবাৰ যেতিয়া তুমি ষ্টেজত উঠিছিলা কেনেকুৱা লাগিছিল, কিবা মনত আছেনে? আছে, আচলতে ফাৰ্ষ্ট বহুত কম্পিটিশ্যন কৰিছিলোঁ স্কুলৰ পৰা এতিয়া কলেজলৈকে, যেতিয়ালৈকে কলেজ লাইফ আছিলে, এতিয়া কলেজ পাছ কৰিলোঁ, গতিকে মই স্কুলৰ টাইমতো যেতিয়া ফাৰ্ষ্ট কম্পিটিশ্যন গৈছিলোঁ, সদায় মা দেউতাই পিছফালৰ পৰা যোৱা যোৱা এনেকৈ থাকে, মই ইমানেই বেছি ভয় খালোঁ ফাৰ্ষ্ট যেতিয়া কম্পিটিশ্যনত, মই ৰাভা সংগীত কম্পিটিশ্যন আছিলে, গতিকে মই যিদিনাখন গৈছিলোঁ সেইদিনাখন মই চব প্ৰেক্টিচ চেক্টিচ কৰি ষ্টেজৰ পৰা নামি গুচি আহিলোঁ, ভয়েৰে গাবই নোৱাৰিলোঁ। তাৰপাছত মোৰ বাও গান গাইছিলে, তাইও খুব সুন্দৰ গীত গায়, কিন্তু তাই আচলতে বাহিৰত গ'ল, তাই লয়াৰ হয়, গতিকে তাই
গানৰ চৰ্চা বেছি কৰিব নোৱাৰিলে আৰু মই ইউটিউবত বেছিকৈ জড়িত হ'লোঁ, গতিকে বা বাহিৰত থাকে, গতিকে বায়ে কম্পিটিশ্যনটোত যেতিয়া জিকি উইনাৰ হ'ল, তাই আকৌ উইনাৰ হ'ল, মই আকৌ কম্পিটিশ্যন নাগালোঁ, মই খুব কান্দিছোঁ, এতিয়া মোকো প্ৰাইজ লাগে, মোকো প্ৰাইজ লাগে, মোক তাতে গৈ সেইখন চালোঁ, মোকো প্ৰাইজ লাগে, মাজত তুমি নেগালাই, তুমিতো নেগালাই, তাৰপিছত বহুত সৰু আছিলোঁ, ক্লাছ 3 মানত পঢ়িছিলোঁ, বৰ কান্দিছিলোঁ তেতিয়া, তাৰ পাছৰ পৰা লাহে লাহে কম্পিটিশ্যনবোৰ কৰিলোঁ আৰু এইখিনিতে কৰোঁ মানে কওঁ বহুত কম্পিটিশ্যন কৰিছোঁ, হাৰা জিকাও থাকে, গতিকে হাৰা জিকালৈ বহুত শিকিবও পাৰি, গতিকে এটা কাৰণত সুখী যে মই এছ বি দৌৰা কলেজত ডিগ্ৰী পঢ়িছিলোঁ, গতিকে তাৰ যিখিনি ছাৰ মেম আছিলে বহুত সহায় কৰিছিলে, তেওঁলোকে ছাপোৰ্ট কৰিছিলে, গতিকে এছ বি দৌৰা কলেজৰ মই 2 বছৰ বেষ্ট ছিংগাৰ আছিলোঁ, বহুত ভাল লাগে সেইটো জাৰ্ণি। আৰু লগতে আমাৰ যিটো আপোনালোকে আপুনি জানে চাগে গুৱাহাটী ইউথ ফেষ্টিভেল হয়, ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেল, তাতেও মই ভূপেন্দ্ৰ সংগীত প্ৰাইজ পাইছিলোঁ, গোটেই আমাৰ গোটেই কলেজবোৰৰ ভিতৰত যিমান আছিলে ইণ্টাৰ কলেজ, গতিকে সেনেকুৱা বহুত কেইটা জাৰ্ণি আছে মোৰ, বিৰাট বেছি ভাল লাগে। আৰু সৰুৰ পৰা আচলতে ড্ৰিম আছিলে কলেজৰ বেষ্ট ছিংগাৰ হোৱা, তো বহুত কষ্টও কৰিছিলোঁ যথেষ্ট, একেলগে কণ্টিনিউ 2 ইয়াৰ্ছ হৈছিলোঁ, সেইটো এটা মোৰ বহুত মানে জীৱনৰ এটা ডাঙৰ এচিভ বুলি ক'ব লাগিব, তেনেকৈ আচলতে বহুত মেমৰি আছে, গতিকে সেইটো টাইমত তেনেকৈ শিকি এতিয়া এইখিনি আহি পৰিছোঁ। তেওঁলোকে সমুখত ফূৰ্তি কৰে, লগতে ৰিকুৱেষ্ট কৰে, ভাল লগা বেয়া লগা তেওঁলোকে গোটেইখিনি শুধৰাই দিয়ে, বহুত বেছি ভাল লাগে লাইভ প্ৰগ্ৰেম কৰি। আচলতে প্ৰথমবাৰ ষ্টেজত উঠা মানে যেতিয়া তুমি ধৰা এজ এন আৰ্টিষ্ট মানে কম্পিটিশ্যন ভাগ নহয় এজ এন আৰ্টিষ্ট, মোৰ একদম ফাৰ্ষ্ট শ্ব'খন মনত ইমান এক্সেক্টলি নাই, তথাপিতো অকণমান আছে, খুব নাৰ্ভাছ, খুব মই আপোনাৰ 2009ৰ পৰা মই প্ৰফেচনেলি গাইছোঁ, যিটো প্ৰফেচনেলি তাৰ আগলৈকে মানে 11 বছৰ 2009ৰ পৰা, তাৰমানে মই 2009ত মেট্ৰিক পাছ কৰিছোঁ, গতিকে 2009ৰ পৰা মই পুৰা প্ৰফেচনেলি কৰিছোঁ, আৰু তাৰ আগলৈকে ভয়টো আছিলে, কিন্তু সেই মেট্ৰিক দি এটা বন্ধ পাইতো, গতিকে সেই বন্ধটোতে প্ৰগ্ৰেম কৰিলোঁ, তাৰপিছত মানে তেনেকৈ ৰাইজৰ লগত লগ সকলোৰে মৰম ছাপৰ্ট পাই পাই সাহস আহি গৈছে। বঢ়িয়া, সুন্দৰ। আৰু এটা কথা মোক কোৱা, ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰা, সেইটো মোৰ এনে এটা পাৰ্চনেল এটা মানে অনুভৱ এটা আছে যে যেতিয়া মানুহে ধৰা প্ৰথমবাৰৰ বাবে ষ্টুডিঅ'ত গৈ পিনে যেতিয়া ৰেকৰ্ডিং কৰে, বেয়াই গাইছো নেকি, কেনেকুৱা শুনিছে, ভুল হৈছে নেকি, ষ্টিল এতিয়াও গালি খাওঁ, বহুত গালি খাওঁ, কাৰণ কি মই এতিয়াও বহুত শিকিবলৈ বাকী আছে, শিকি আছো, গতিকে আচলতে ভালো লাগে, বহুত ডাঙৰ ডাঙৰ মানুহসকল বা সকলোৱে শুধৰাই দিয়ে ভুলবোৰ, গতিকে নাৰ্ভাছ ফিল হয় সেইটো। পিছে তোমাৰ প্ৰথম গান ৰেকৰ্ডিং কৰা মনত আছেনে, কোনটো গান প্ৰথম ৰেকৰ্ডিং কৰিছিলা? একচুৱেলি মই আপোনাক ক'লো 2015ত যিটো পোহৰ এলবাম কৰিছিলোঁ, সেইটো নিজৰ প্ৰডাকশ্যনৰ ফালৰ পৰা, সেইকেইটা গীত মোৰ ফালৰ পৰা নিজৰ আছিল, কিন্তু তাৰ আগত মই নিজৰ ফালৰ পৰা নহয় কিন্তু বেলেগৰ কিছুমান কামত তাৰমানে দুই এটা সহযোগী শিল্পী হিচাপে বা ডুৱেট ছং হিচাপে বা তেনেকৈ বেলেগে গোৱাইছে, কিন্তু এতিয়া মোৰ সঠিককৈ মনত নাই, বহুত আগৰ। কিন্তু ৰাইজ মই এইখিনিতে আপোনাক এটা কথা ক'বলৈ বিচাৰোঁ যে চেষ্টাৰ অসাধ্য একো নাই, এইষাৰ মানে যোনটো লাইন হয় মানে ময়ূৰীৰ লগত একদম খাপ খায়, ছোৱালীজনীয়ে ইমানখিনি কষ্ট কৰিছে, মই এইটো কাৰণে সুধিলোঁ তাইক যে তোমাৰ মনত আছেনে, কাৰণ কেলে চাওক মানুহে আজিকালি কি ভাবে যে মই গান গাব পাৰোঁ, মই ডাইৰেক্ট ষ্টেজত উঠিব লাগে, বহুত কান্দিছোঁ আজি, মই আপোনাৰ ৰহণদা আপোনাক কৈছোঁ, মই বহুত কান্দিছোঁ, বহুত হাৰ্ট হৈছোঁ আৰু বহুত ক্ষেত্ৰত বহুত দুখো পাইছোঁ, ষ্টিল যদি কওঁ মোৰ চকু পানী ওলাব ন, কওঁ সেইকাৰণে ফূৰ্তি দিম, চলিব সেই বিষয়ে আমি পিছত পাতিম, আৰু মইতো নিজে আহিম বুলি কৈছোঁ ঘৰৰ মেম্বাৰ। কিন্তু ময়ূৰী এটা কথা কোৱা, ইমান ধুনীয়া ফূৰ্তি হাঁহি ইমান যে থাকা, তোমাৰ ফেমিলি মেম্বাৰবিলাকে কি কয় এতিয়া সেই দিনৰ যিমানখিনি কষ্টখিনি আছিল, মায়ে যেনেকৈ কৈছা একদম ট্ৰেইনত আহি বহিবলৈ জেগা নাপায়, আনকি মই আপোনাক এইটোৱে কওঁ আগতে কেতিয়াবা ভাবোঁ যে এনেকৈ ভাবোঁ যে বেলেগে গাড়ী লৈ এনেকৈ ইমান ধুনীয়াকৈ ইনোভাত শ্ব' কৰিব যায় এনেকৈ, মই পাৰিম নে এনেকুৱা এতিয়া ভাবোঁ, বা এনেকুৱা মানে এটা চবৰে এক্সপেক্টেশ্যন থাকে নে মানে এনেকুৱা ধৰণৰ মানে সৰুতে ভাবোঁ, সকলোৰে হেৰিবোৰ বাঢ়ি বাঢ়ি গৈ থাকে ন, বাঢ়ি গৈ থাকে, তো ভাবোঁ এনেকৈ পাৰিম নে বা এনেকুৱা কৰিব পাৰিম নে, কিন্তু কৰি আহিছোঁ এইখিনি, গতিকে মাহঁতেও প্ৰাউড ফিল কৰে বহুতখিনি, আৰু মাহঁতে দেখিছে, আৰু মই আচলতে আমাৰ ঘৰত বিশেষকৈ কি হয় কৈছোঁ, আমাৰ বা বাহিৰত থাকে, গতিকে মোৰ ভাইটি আছে, সি সৰু হয়, গতিকে মোৰ মা দেউতা বা গোটেই ঘৰ
ঘৰখনৰ কাম মোৰ দাদা নাই গতিকে মই এজ এ ল'ৰা হওক ছোৱালী হওক মই চম্ভালিব লাগে দুটাই মেনেজ কৰোঁ মই আৰু মই আগতে মই আমাৰ অনুষ্ঠানটি মই কওঁ মই একচুৱেলি জেণ্ডাৰ ডিফাৰেন্স মই কেতিয়াও সেইটো আচলতে ভুল কথা সেইটো ল'ৰা ছোৱালী একো নাই সকলো সমান আচলতে মই সেইটোৱে ভাবোঁ আচলতে আৰু এটা কথা মোক তাৰমানে কি মই বহুত দিনৰ আগতে মই কৈছোঁ চাগে দুদিনমানৰ আগতো কৈছোঁ ৰাইজে গম পায় যে মোক যদি কোনোবা আহি পিনে কয় নহয় যে এইটোৱে কৈ ঐ ৰোহন দেখিছোঁ নেকি চা এইটো কয় ছোৱালীজনীয়ে এইটো কয় বাইক চলাইছে ছোৱালীজনীকো গৈ পিনে কয় বঢ়িয়া তুমি বাইক চলাইছে মই কওঁ কিয় কৈছোঁ এইটোতো জেণ্ডাৰ বায়াছ কৰি আছোঁ যে ল'ৰা মানুহে বাইক চলাব পাৰে ছোৱালী মানুহে নোৱাৰে আৰু তই চলাইছোঁ কাৰণে খুব ভাল কথা আৰে বাইক চলাবলৈ দুখন দুখন ভৰি লাগে তো ল'ৰাৰো আছে ছোৱালীও আছে চ' দেৰ ইজ ন' ডিফাৰেন্স মনৰ দৃঢ়তাটো লাগিব আৰু বিশ্বাসটো লাগিব সেইটোৱে আৰু মনত যদি জোৰ থাকে মই পৃথিৱীৰ সকলো কামেই কৰাটো সম্ভৱ একদম মানে কৈছো ন ছোৱালীজনী মানে কোনে কৈছিল ক্ষীণ বুলি ছোৱালীজনী ক্ষীণ নহয় আমাৰ অসমীয়া ছোৱালী একদম বেলেগ তাকত বডি দি নহয় মনে দি এটা কথা কিন্তু মই নিজে ফিলো কৰো মই একদম বিলিভ কৰো ছোৱালী মানুহৰ সমান শক্তি ল'ৰা মানুহৰ কিন্তু বহুত সঁচাকে কৈছো তোমালোকে মেণ্টেলি যিমান ষ্ট্ৰং নহয় আৰু এটা কথা আচলতে ঠেকা খালেহে শিকিব পাৰি বুলি মই এষাৰ কথা আছে গতিকে জীৱনত বহুত তেনেকুৱা পাইছো আৰু শিকিবও পাৰিছো ভাল বেয়া দুটাই থাকে কিন্তু নিজক ভালৰ মাজেৰে কেনেকে আগুৱাই লৈ যাওক সেইটোৱে ডাঙৰ কথা আৰু যিহেতু ৰাইজ আছে সকলোবোৰ আছে সেইকাৰণে ময়ো আছো ৰাইজ থকালৈকে তোমাৰ চিন্তা নাই মৰিব কাৰণ কেলৈ তেওঁলোকে ইমান মৰম কৰে পিছে মৰম লৈ পিনে মই আৰু এটা মৰম লগা গান এটা তোমাৰ পৰা মই জানিব বিচাৰো পিছে এইখিনিতে কমেণ্টসমূহ লিখিছিল এইটোৱে কয় বলিনে পঢ়িলোঁ ধ্ৰুৱৰ লিখিছিল স্বদেশত স্বদেশী অঁ স্বদেশী হ'ব নেকি বিদেশীটো অঁ তোমাৰ গানটো ন এই সুন্দৰ তেতিয়াহ'লে পিছে নেক্সট গীতটো তুমি আমাক কোনটো বুলি ক'ব পাৰিবা কোৱা এতিয়া মই এটাই কওঁ গতিকে যিহেতু মানে ফূৰ্তি হৈ আছে আৰু আজি চেলিব্ৰেশ্যন কৰি আছোঁ চেলিব্ৰেশ্যনৰ ডে গতিকে মোৰ যিহেতু টাৰ্ণিং পইণ্ট জীৱনত পূজা চাবলৈ আৰু ফটিকা ফটিকা মোৰ সকলোতকৈ জনপ্ৰিয় গীত আৰু মই লাকি কম জুবিন দা আৰু মই একেলগে কণ্ঠদান কৰিছোঁ আৰু আচলতে কৈছোঁ মোৰ প্ৰতি বছৰে এখন এলবাম থাকে এলবামখনৰ নাম হৈছে হেংদাং হেংদাঙৰ পৰা এটিকৈ গীত থাকে আৰু হেংদাং এলবামখনৰ প্ৰথমটো গীত হৈছিলে ফটিকা আৰু বৰটো বৰ ধুনীয়া ফটিকাৰ নিচাত খোৱা নাই আপঙৰ ইউনিক নাম মই চইচ কৰোঁ গতিকে আমি আপং বুলিও কওঁ মদিৰা বুলিও কওঁ কিন্তু ফটিকাটো চইচ কৰিছোঁ গতিকে মোক সেইটো সময়ত চবেই ফটিকা ফটিকা বুলিয়ে জোকায় সেয়ে মই গীতটো গাম আৰু আপুনি প্লে কৰি দিব গতিকে সেই গীতটো খুব ভাল লাগে আৰু আজি আমি সকলোৱে অকণ বিহু বিহু ফিলটো বিহু বিহু পুৰা বিহু বিহু মানে আমাৰ পুৰা বিহু বিহু পুৰা ফিল আছে মই তেতিয়ালৈকে ফটিকাটো ওলাই লওঁ তুমি দুই লাইন প্লিজ ৰাইজৰ বাবে ৰাইজ আপোনালোকৰ বাবে ফটিকাৰ নিচাত কোৱা নাই আপঙৰ বাতিও খোৱা নাই ফটিকাৰ নিচাত কোৱা নাই আপঙৰ বাতিও খোৱা নাই তোমাক মই মিছা মতা নাই ভাল পাওঁ মই বুকু ভৰি তুমিহে বুজা নাই ভাল পাওঁ মই বুকু ভৰি তুমিহে বুজা নাই খৰ খৰ খৰকৈ বাঢ়িছে বুকুৰ থপ থপনি বুকুৰ থপ থপনি তুমি মোৰ কাষতে তুমি মোৰ কাষতে সুন্দৰ এতিয়া আমি এবাৰ গানটো এবাৰ চাই লওঁ পিছে আমাৰ গানটো দেখুৱাৰ আগতে ৰাইজ মই ক'বলৈ বিচাৰিছোঁ গীতটো খুব সুন্দৰকৈ লিখিছে আমাৰ সুনীত শংকৰ তেখেত ছিংগাৰ প্লাছ লিৰিক্স মই কৈছোঁ তেখেতে লিখে তেখেতৰে খুব সুন্দৰ এই গীতটো জুবিন দাৰ মই কণ্ঠদান কৰিছোঁ আৰু খুব সুন্দৰকৈ অসীম দাই কৰিঅগ্ৰাফ কৰিছে আৰু লগতে গীতটোৰ মিউজিক কৰিছে সকলোৰে মৰমৰ কৃষ্ণমণি চুতীয়া দাই গতিকে গীতটোৰ সকলোকে মই ধন্যবাদ জনাইছোঁ ইমান এটা টীম ৱৰ্ক আমি কৰি পেলাই সঁচাকৈ মই হেপী আৰু গতিকে ধন্যবাদ জনাইছোঁ পিছে এইখিনিতে ৰাইজ মই আপোনালোকক কৈ দিব বিচাৰোঁ দিছ সং এই গানটো 6.2 মিলিয়ন ভিউজ কেন ইউ ইমাজিন 6.2 মিলিয়ন ভিউজ আমাৰ অসমৰ গীত ইমানখিনি ভিউজ পাইছে তাৰমানে কিমান মৰম দিছে আপোনালোকে সঁচাকে বহুত বহুত ধন্যবাদ ৰাইজ কাৰণ কেলে ৰাইজে যদি মৰম দিম বুলি কয় নহয় কোনো ৰখাব নোৱাৰে এইখিনিতে আমি গানটো এবাৰ শুনিম তোমাৰ প্ৰেমতে পৰিলোঁ
ফটিকা নিচা কোৱা নাই, আপোনাৰ বাতিও খোৱা নাই, ফটিকা নিচা কোৱা নাই, আপোনাৰ বাতিও খোৱা নাই, তোমাক মই নিচা মতা নাই, ভাল পাওঁ মই বুকু ভৰি তুমিহে বুজা নাই, ঐ ভাল পাওঁ মই বুকু ভৰি তুমিহে বুজা নাই, ঐ ঠৰ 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 কঁপিছে বুকুখন জানানে, ঐ বুকুখন জানানে, তুমি মোৰ কাষতে, তুমি মোৰ কাষতে অভিনয়ৰ প্ৰতি খুব দুৰ্বলতা আছে আৰু জীৱনত যদি কেতিয়াবা সুবিধা পাল ভাল অপৰচুনিটি পাওঁ তাৰমানে ডেফিনেটলি মোৰ ইচ্ছা আছে চিনেমাটো অভিনয় কৰাৰ ইচ্ছা খুবেই আছে গতিকে অভিনয় একেলগে নিজৰ আচলতে গীতসমূহত চেষ্টা কৰোঁ আৰু মোৰ আচলতে প্ৰতিটো গীততে মই নিজেই অভিনয় কৰোঁ আৰু আগলৈও কৰি যাম ৰাইজে কেনেকুৱা পায় নাজানো আচলতে ৰাইজে গীতসমূহ চাই চাই জনাব লাগে ইমান ধুনীয়া তুমি আৰু এটা বস্তু কৈ যে ফটোজেনিক আৰু লগতে তোমাৰ এক্টিঙৰ যোনটো টেলেণ্ট এই দুইটাই মিক্স কৰি পিনে ইমান ধুনীয়াকৈ তুমি আগবঢ়াই গৈ আছা সঁচাকে বৰ ভাল লাগে বৰ ধুনীয়া লাগে পিছে তোমাক কোনোবাই কৈছিল নে যে তুমি এক্টিংটো কাৰণ কেলৈ বহুতবোৰ ছিংগাৰ আছে তেওঁলোকে ভাবে যে নহয় এক্টিং কৰিবলৈ অকণমান কাৰণ চব ছিংগাৰৰ কাৰণে এক্টিং কৰিবলৈ সুবিধা নহয় কিন্তু টাফ হয় কিন্তু মই ভাবোঁ আপোনাক যিটো কৈছিলোঁ মনৰ দৃঢ়তা লাগিব গতিকে মই ভাবোঁ মই নিজে যিহেতু গীত গাওঁ আৰু মই যিহেতু সৰুৰ পৰা এক্টিংটো ভাল পাওঁ গতিকে মই ভাবোঁ নিজৰ গীতসমূহ চেষ্টা কৰোঁচোন আৰু লাহে লাহে হয়তো কোনোবাটোত ভুল ত্ৰুটি হ'ব পাৰে কিন্তু লাহে লাহে শিকিম লাহে লাহে পাৰা হ'ম সেনেকৈ ভাবি পেলাই কৰি আহিছোঁ আৰু ৰিচেণ্ট যিখিনি ধৰক কাম বহুতখিনি কাম মই কৰি আছোঁ সেই বিষয়ে আমি পাতিম আৰু বহুতখিনি কাম আচলতে ছাৰপ্ৰাইজ আছে যিহেতু মই বহুতকেইটা কাম এতিয়া ষ্টাৰ্ট কৰিছোঁ সেই বিষয়ে জনাম আৰু সেই কামখিনিৰ গীতত মোকেই দেখা পাব আৰু মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যিহেতু আপোনালোকে সকলোৱে চাই আছে মোৰ ইউটিউব চেনেল ময়ূৰী শইকীয়া ইউটিউব চেনেল গতিকে মোৰ তাৰ পৰাই গোটেই গীতসমূহ মই ৰিলিজ কৰোঁ গতিকে আপোনালোকে সকলোৱে যদি মোৰ গীতসমূহ ভাল পায় ময়ূৰী শইকীয়া ইউটিউবত মাৰিলেই হ'ল ময়ূৰী শইকীয়া ইউটিউবত গৈ ময়ূৰী শইকীয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু গীতসমূহ শুনি কেনেকুৱা পালে কমেণ্ট দিব লাইক কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব প্ৰিয় দৰ্শক কাৰণ কেলৈ মই এতিয়া যিহেতু আপোনালোকৰ যিসকল গীতসমূহ আপোনালোকক মই ইয়াত ডিজিটেলি আমাৰ স্ক্ৰীণত মই আপোনাক দেখাই আছোঁ সেইখিনি গোটেইখিনি গীতসমূহ মই তেখেতৰ এইটো কয় ইউটিউব চেনেলৰ পৰাই মই চাই আছোঁ তেখেতৰ ইউটিউব চেনেলটো ময়ূৰী শইকীয়া বেলেগ একো নালাগে MAYURI ময়ূৰী শইকীয়া SAIKIA ময়ূৰী শইকীয়া বুলি জাষ্ট টাইপ কৰিব আৰু লগতে চেনেল বুলি লিখি দিলেও হৈ যায় ময়ূৰী শইকীয়া বুলি চাব কিন্তু ময়ূৰী শইকীয়াৰ বহুতবোৰ গীত বেলেগ বেলেগ এটুকুৰা চেনেলবোৰতো আছে কিন্তু ময়ূৰী শইকীয়াৰ যোনটো চেনেলটো হয় ইউটিউবৰ সেই চেনেলটোত গৈ পিনে আপোনালোকে চাব কাৰণ কেলে ইয়েছ আৰু প্ৰত্যেক আৰু কাৰণ কেলে তাই যিহেতু কৈছে তেখেতে যিহেতু কৈছে যে
নতুন আমাৰ প্ৰজেক্টসমূহ আপোনালোকৰ বাবে আহি আছে। তো সেই প্ৰজেক্টবোৰৰ বিষয়ে মই অলপ তেখেতক দিব বিচাৰোঁ, আৰু কাৰণ কেলৈ সেই যিমানবোৰ নতুন নতুন প্ৰজেক্ট আহিব গোটেইবোৰ তেখেতে নিজৰ চেনেলত আপলোড কৰিব, আৰু ইউ উইল বি দ্য ফাৰ্ষ্ট পাৰ্চন যোনে আপুনি সেই এটুকুৰা ভিডিঅ'সমূহ চাব পাৰিব। আৰু গীতসমূহতো ক'বই নালাগে, ময়ূৰী শইকীয়াৰ যিমানবোৰ গীতসমূহ আছে মোৰ ওচৰত এন অ' চি নাছিল কাৰণে আপোনালোকক বজাব পৰা নাছিল, কিন্তু আজি মই দিছোঁ মোৰ গোটেই গীতখিনি সদায় বজাব পাৰিব, এন অ' চি তেখেতে দিছে আমাক। তো আপুনি সুৰীয়া গীতৰ অনুষ্ঠানত আৰু আমাৰ বিভিন্ন ধৰণৰ অনুষ্ঠানত আপোনালোকে তাই তেখেতৰ গীতসমূহ গোটেইখিনি আপুনি উপভোগ কৰিব পাব। আৰু ময়ূৰী, যিহেতু আমাৰ ওচৰত বেছি সময় আৰু এইটো কয় নাই, মই চাই লওঁ বাৰু, এইটো আমাৰ এতিয়ালৈকে অ' আমাৰ অলৰেডি 46 মিনিট হৈ গ'ল, আমি কেনেকে সময়টো পাৰ কৰিলো ক'বই নোৱাৰিলো, মানে এক ঘণ্টীয়া প্ৰগ্ৰাম হয়। তো তোমাৰ আপকামিং প্ৰজেক্টৰ বিষয়ে অলপ কোৱা, অকণমান কৈ দিছো। ৰিচেণ্টলি মোৰ আজি বেছি দিন হোৱা নাই, আজি আপোনাৰ এসপ্তাহমান আগতে খুব এটি সুন্দৰ লাভ সং হয় প্ৰেম বুলি ৰিলিজ কৰিছোঁ। এইটো পূজা চাবলৈ পাছত স্বৰাজ আৰু মোৰ দুৱেট কণ্ঠত, কিন্তু অডিঅ' ৰিলিজ কৰিছোঁ, স্বৰাজে লিখিছে, মিউজিক কৰিছে দীপকেশ দাই। প্ৰেম এটা খুব সুন্দৰ গীত, এইটো আপোনালোকে ইউটিউবত চালে আপোনালোকে শুনিব পাৰিব, কিন্তু এইটো অডিঅ' আছে, গুড ইভিনিং আৰু স্মাইলিয়ে লিখিছে, আমাৰ স্মাইলি আৰু তোমালোকৰ এইটো আপোনালোকৰ সকলোৰে মৰমৰ স্মাইল উইথ স্মাইলি প্ৰগ্ৰাম কৰাৰ স্মাইলিয়ে লিখিছে, পূজা চংটো ভাল লাগে একদম সঁচাকে। ৱাহিদুৰে কিবা এটা লিখিছিল, ময়ূৰী মানুহজনী যেনে কণ্ঠটো তেনে আহিব আহিব লাগিব দেই এবিপিৰ ষ্টুডিঅ'লৈ আহিব আহিব, ময়ূৰী ডেফিনেটলি আহিব। আৰু ছোৱালীজনী সঁচাকে বৰ মৰম লগা, বৰ ভাল লাগে। আৰু অঁ মই অডিঅ'টো এবাৰ শুনাই দিম আকৌ, আমি আমি ৰাইজক ৰাইজ আপোনালোকৰ বাবে মই অডিঅ'টো এতিয়া শুনাই দি আছো, ৰ'ব। আমাৰ যিহেতু ডিজিটেলি আমি গোটেইখিনি আছো, হোৱাই নট, আমি ময়ূৰীৰ ধুনীয়া ধুনীয়া এইটো ন, অ'কে ৰাইজ আহক আমি গীতটো শুনো, অকণমান শুনাই দিয়ক। হয় ও প্রেম হেনু ঈশ্বর দান দুখনি হিয়ার অভিমান লাহি লাহি গতিকে ৰাইজ শুনিলে নহয়, সঁচাকে গীতটো মানে মানে ফুল একদম এনাৰ্জি জোছ, মানে বৰ ধুনীয়া গীত, এইটো সময়ত শুনি খুব ভাল লাগিব, যিহেতু পূজা আহি আছে, দিৱালী আহিছে, আৰু যিহেতু আমি সকলোৱে প্ৰেম বোলা শব্দটোৱে খুব ভাল লগা, গতিকে শুনি ভাল পাব। বাকীখিনি ইউটিউবত তেওঁলোকে মোৰ ৰিচাৰ্চ চাৰ্চ কৰিলে পাই যাব আপোনালোকে, কাৰণ কেলে চাওক গীতটো প্ৰত্যেকটো গীত ময়ূৰীৰ প্ৰত্যেকটো গীত আপুনি তাইৰ চেনেলত গৈ পিনে ধুনীয়াকৈ চাব পাৰিব, উপভোগ কৰিব পাৰিব। এইটো গীতৰ এতিয়া অডিঅ'টো আছে, অডিঅ'টো আপোনালোকে চাব, শ্বেয়াৰ কৰিব, আৰু আমিতোটো প্লে কৰিমেই, তেতিয়াও আপোনালোকেও গীতটো পাব, আৰু লগতে আপোনালোকে চেনেলটোত গৈ পিনে শ্বেয়াৰ ডেফিনেটলি কৰিব, চাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বৰ ধুনীয়া ধুনীয়া তাই তাত মানে গোটেই চেনেলটোত বৰ ধুনীয়া ধুনীয়া গীতসমূহ আছে, আৰু দুটামান গীত আহি আছে, অকণমান টাইমটো আমি পাম নেকি বাৰু, যাবলৈ মনে নাই এসপ্তাহ আগত ৰিলিজ কৰিছোঁ, ইয়াৰ বিষয়ে ক'লোঁ। এতিয়া মই এটি গীতৰ কাম কৰি আছোঁ,
খুব সুন্দৰ গীত এটি আচলতে মোৰ নিজৰ পাৰ্সনেল ফেভৰেট গীতটো হয় মোৰ নিজৰ ভাল লাগিছে গোৱাৰ পাছত গীতটো লিখিছে ঋতু ভাজৰিকাই খুব সুন্দৰকৈ মিউজিক কৰিছে দীপকেশ বৰগোহাঁয়ে তেখেতে সুৰ আৰু গীতটোত আমি কাৰ্বি আৰু অসমীয়াৰ ফিউজন কৰিছোঁ গতিকে এইটো মোৰ খুব এটা সুন্দৰ এটা প্লেনিং আছে ভিডিঅ' আমি একেলগে ভিডিঅ' ৰিলিজ কৰিম গীতটোৰ নাম হৈছে কুৰুকি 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 নামবিলাক কিন্তু তুমি মানে কৈছো না মানিব লাগিব কুৰুকি কুৰুকি গতিকে ইউনিক নেম গতিকে এইটোৰ কাৰ্বি আৰু আপোনাৰ অসমীয়াৰ ফিউজন কৰি খুব ধুনীয়া সফট এটা সং শুনিলে মনটো ভাল লাগি যাব অডিঅ আপলোড কৰা নাই এইটো মই ভিডিঅ সহকাৰে একেলগে আপলোড কৰিম অকণমান দুই লাইন ইয়েছ ইয়েছ কুৰুকি কুৰুকি কুৰুৱা বতাহে মোৰ মন বেলিতে দিলে ইতি মিঠা সুৰ পাহাৰীয়া বাটে মনত উখল মাখল বাঢ়িছে লুকাব ধৰা বেলিতে ৰাবিৰ সানিছে পেঁচো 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 মানাই আতৰ পিঠে পেকলাৰছি তোমাৰ মৰমে আনিছে পেঁচো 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 মানাই আতৰ পিঠে পেকলাৰছি তোমাৰ মৰমে আনিছে সুন্দৰ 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 মোৰ মানে মৰম লগা মানে মোৰ যিগৰাকী আছে মোৰ মানে ডেডিকেট কৰিছো আমাৰ আমি নকওঁ বৌলে মোৰ চবে চিনি পায় ঠিক আছে একচুৱেলি মই ভাবিছিলো একেলগে দুজনক ৰখাই এটা শ্ব' কৰিম সেইটোত মই ছাৰপ্ৰাইজ দিম বুলি ভাবিছো যি নহওক গতিকে মই মোৰ মৰমৰ আৰু বিৰাট ধুনীয়া তেখেতৰ হাঁহি আৰু বিৰাট ধুনীয়া মই আচলতে সঁচাকে ক'ব লাগিলে আমাৰ এবিপিৰ যিখিনি আছে সকলোৱে আচলতে স্মাইলিয়ে গতিকে নামটো তেনেকুৱা আৰু সকলোখিনি মানুহ ইমান ধুনীয়া আৰু ইমান মৰম লগা বিহেভিয়াৰ গতিকে সকলোকে মই ধন্যবাদ জনাইছোঁ আজি এই শুভ দিনটোত মোক মাতি অনাৰ বাবে আৰু থেংক ইউ চ' মাছ আৰে ইটছ মাই প্লেজাৰ বুলি নকওঁ ইটছ এবিপিৰ প্লেজাৰ যে তুমি আহিছা আৰু নিজৰ সময়খিনি ওলাই পিনে আহিছা বহুত বহুতে ধন্যবাদ মানে কিমান ধন্যবাদ দিম কিন্তু সঁচাই কৈছোঁ আমাৰ কাৰণ কেলৈ শব্দ দিয়ে ধন্যবাদ দিব পাৰি পিছে আৰু আৰু আছে নহয় আছে একদম এটা কবই লাগিব নহলে কাকি যাব গতিকে এইটো গীত আপোনালোকে শুনিছে মই এইটো ৰিলিজ কৰিম আৰু এইটো খুব মিউজিকেলি গানটো খুব নিয়াৰ সফট নাম্বাৰ হ'ব এতিয়া অকণমানহে গাইছো গতিকে খুব ভাল পাব ভিডিঅ' কৰিম এইটো কুৰুকি কুৰুকি তাৰপাছত আপোনাৰ দুটাকৈ মই বিহু কৰিছোঁ সম্পূৰ্ণ ৰ বিহু একদম হেংডাং ভলিউম ফ'ৰ হ'ব ফ'ৰৰ মহৰে এঠা দৈ জুবিনদা আৰু মোৰ কণ্ঠত এটি গীত আহি আছে মহৰে এঠা দৈ আৰু এই গীতটো মিউজিক কৰিছে সকলোৰে মৰমৰ অপূৰ্বজন বৰুৱাদাই আৰু তেখেতৰে লিৰিক্স টিউন লগতে সুনীত গগৈ সুনীতাই লিখিছে আৰু আৰু এটি গীত আহি আছে সেইটো হৈছে গা চাই গামোচা বিহু সম্পূৰ্ণ গা চাই গামোচা আৰু হেংডং ভলিউম ফ'ৰৰ সেইটো নীল আকাশ আৰু মোৰ কণ্ঠত আৰু সেইটো তেখেতসকলৰে অপূৰ্বজন বৰুৱাদাৰে মিউজিক আৰু জিতু শৰ্মাদাই মিক্স মাষ্টাৰিং কৰিছে গতিকে সুনীতদাও জড়িত আছে সুনীত গগৈ তেখেতেও যিটো মহৰে এঠা দৈ কৈছিলোঁ লিখিছে গতিকে সেই সকলোৰে সহযোগত এই দুটিকৈ সুন্দৰ গীত আৰু আকাশজ্যোতি কাকতিৰ পৰিকল্পনাৰে অতি সোনকালে আহি আছে আচলতে এই দুটা গীত এই তিনিটা গীতৰ কথা ক'লোঁ আৰু এটা গীত যিহেতু মোৰ মা দেউতাৰ কথা কৈছোঁ গতিকে মা দেউতাই লিখা কিবা এটা ডেফিনেটলি গাবলৈ মন যায় গতিকে যিখিনি আমাৰ একেবাৰে পুৰণা বিহু আছে ৰ বিহু তাৰে ওপৰত ভিত্তি কৰি আধাৰ কৰি মাহঁতে বিহু লিখিছে আৰু সেই বিহুখিনিৰ লগত মই তিৱা ফিউজন কৰিছোঁ সেই তিৱা ফিউজন কৰিছোঁ গীতটোৰ নাম হৈছে তমাল তুলি তুলি আৰু মিউজিক কৰিছে পৰাণ দাই সকলোৰে মৰমৰ সেই গীতটো মই লাহে লাহে ৰিলিজ কৰিম তেনেদৰে আচলতে কেইবাটাও প্ৰজেক্ট এতিয়া হাতত আছে বৰ্তমান খালি মোৰ এটাই ৰিকুৱেষ্ট আছে তোমাৰ যিহেতু তোমাৰ মা দেউতা লিখিছে গীতটো তো যেতিয়া তুমি ৰিলিজ কৰিবা নহয় সেই সময়ত কিন্তু আমাৰ ষ্টুডিঅলৈ এবাৰ মা দেউতাক লৈ আহিবা আমি তেখেতৰ লগতো বহি পিনে আৰু সকলোৱে সাগে আপোনালোকে ইচ্ছা কৰিছে যে মোৰ মা দেউতাক লৈ আহো এবাৰ একদম একদম সত্য তাৰমানে কি লাগে মোৰো বহুত ভাল লাগিব তেওঁলোকক লৈ আহিলে সচাকে সচাকে মানে খুব ভাল লাগিব কাৰণ তেওঁলোকে ইমান ধুনীয়াকৈ কষ্ট কৰিছে তোমাৰ আচলতে আজি তুমি যি পাৰিছা তাৰমানে তেওঁলোকৰ বহুত আৰু এনেকুৱা হয় ন আমি গান গাওঁ বা আমি ফ্ৰণ্টত থাকোঁ কিন্তু কেমেৰাৰ বেকত সদায় বা আঁৰত থকা মানুহখিনিয়ে আচলতে ইমান বেছি সহযোগ কৰে ছাপৰ্ট কৰে তেওঁলোকে সদায় বেকত থাকে কিন্তু তেওঁলোক অবিহনে নহ'লে নহয় গতিকে মন যায় যে কেতিয়াবা তেওঁলোককো আমাৰ লগত ৰাখোঁ আনিবা দেই চিয়'ৰ একদম আজি একদম কথা আনিবা আমাৰ তাত প্ৰিয় দৰ্শক আই হোপ আপোনালোকে আজি আমাৰ
এই অনুষ্ঠানটো খুবেই ভাল পাইছে, পিছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে আমাক ইমানবোৰ কমেণ্ট লিখিলে বহুত বহুত ধন্যবাদ আপোনালোকে কমেণ্ট কৰিবলৈ। এবাৰ লাষ্ট বাৰ মই সকলোকে ডিমাণ্ড কৰিছিলোঁ, এবাৰ ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, আপোনালোকে এবিপি এছএমএছ ভিৰ্চুৱেল পৰ্টেল যিটো ৱেব চেনেল আছে আপোনালোকে পৰ্টেল, আপোনালোকে এবাৰ হ'লেও সকলোকে জনাওক, শ্বেয়াৰ কৰক, লাইক কৰক, ফ'ল' কৰিব নাপাহৰিব, আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। আৰু লগতে মোৰ প্ৰগ্ৰেমটো যদি ভাল লাগিছে শ্বেয়াৰ কৰিব। আশা কৰিলোঁ আপোনালোকে সদায় প্ৰতিটো প্ৰগ্ৰেম এনেদৰে সহযোগ কৰিব, চাই থাকিব। থেংক ইউ, থেংক ইউ ময়ুৰী। মই থেংক ইউ ছ' মাছ এবিপি চেনেলৰ সকলোকে বহুত বহুত ধন্যবাদ। এইখিনিতে ভানু তালুকদাৰে লিখিছে, ভাল লাগিছে দেই, ভানু তালুকদাৰ মোৰ মা হয়। নমস্কাৰ বৰমা, একদম আপোনাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, মোক আশীৰ্বাদ আৰু মৰম দিব। তাৰপিছত ধ্ৰুৱই লিখিছে, তোমাৰ নামেই যিহেতু ময়ুৰী, গতিকে শ্ৰাৱণ মে মমি বনকে ৰবা, মই এক কেতিয়াবা কেতিয়াবা কি হৈ যায় আমাৰ ইয়াত, শ্ৰাৱণ মে মোৰনি বনকে ইয়াৰ আমি প্ৰথমতে অকণমান শুনি লওঁ, মাজত ৰখাই পিনে আজকাল তেরে মেরে প্যার কে চলছে হর জবান পর, সবকো মালুম হ্যায় আর সবকো খবর হো গই। বিশেষ দর্শক সঁচাকৈ আজি বহুত ভাল লাগিলে, আজি এই অনুষ্ঠানটো আই হোপ আপোনালোকেও ভাল পাইছে। পিছে এইখিনিতে আমি এইটো কয় মানে লাষ্টলৈ আহি পাইছোহি, বহুত বহুত ভাল লাগিলে ময়ূৰী, অহাৰ বাবে বহুত বহুত ধন্যবাদ, সঁচাকৈ ভাল লাগিলে, থেংক ইউ ছ' মাছ। আৰু বহুত এনজয় কৰিছে, ময়ূৰীয়ে কৈ আছিল যে এক ঘণ্টা পাতিম জানো দাদা, কি মানে বহুত বেছি হৈ যাব, কিন্তু এতিয়া মোৰ লাগিছে নহয় মই 12 ঘণ্টাও পাতিব পাৰিম। সঁচাকৈ দৰ্শক মানে এইটো কয় ময়ূৰীৰ লগত বহি সঁচাকৈ বৰ ভাল লাগে, নিজৰ আপোন নিচিনা লাগে। সেইবাবে মই বেছি মানে গৌৰৱ ফিল কৰো, আৰু তাই যিহেতু মই সদায় আশা কৰো যে তাই সদায় আগবাঢ়ি যাওক, আৰু তেখেতৰ কয় পেৰেণ্টছক আমাৰ এবিপিৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ। আপুনি যিসকল যিমান আপুনি ছাপোৰ্ট কৰিছে, অকল পেৰেণ্টছ নহয় তাইৰ ফেমিলি মেম্বাৰ যিসকল আছে ইমান ছাপোৰ্ট কৰিছে যাতে ময়ূৰীয়ে ভাল কামবোৰ কৰিবলৈ মানে উৎসাহ পায়, আগবাঢ়িবলৈ আপোনালোকে ইমান ছাপোৰ্ট কৰিছে, বহুত বহুত ধন্যবাদ। পিছে ধন্যবাদ ময়ূৰী, আকৌ পুনৰ আহিম, আৰু আজিৰ শুভ দিনটো আমি বহুত ধুনীয়াকৈ উদযাপন কৰিছোঁ, আৰু আমাৰ ফালৰ পৰা
আপোনালোকে উদযাপন কৰিব বুলি আশা থাকিলে। হয় প্ৰিয় দৰ্শক, পিছে আহক প্ৰিয় দৰ্শক, এইখিনিতে লওঁ বিদায়। আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে থাকিব আৰু সদায় মনত ৰাখিব, চেষ্টাৰ অসাধ্য একো নাই, চেষ্টা কৰি যাব, এদিন নহয় এদিন ডেফিনেটলি আপোনাৰ ড্ৰিম ফুলফিল হ'ব। এইখিনিতে লৈছোঁ বিদায়, জয় অসম, জয় হিন্দ।